হাই হ্যালো এন্ড হোয়াটসআপ গাইজ, কেনে আছে আপোনালোকে? আই হোপ সকলোৱে ভালে আছে। সো গাইজ, আজি সানডে স্পেশাল এটা ভিডিও আপোনালোকৰ কাৰণে লৈ আহিছোঁ। গাইজ, আপোনালোকে ভিডিওটো চাব আৰু কেনেকৈ উপভোগ কৰিব। আৰু আই হোপ, মই ভাবিছোঁ যিসকলে ছোৱালী মানুহ বা বোৱাৰী মানুহে ভিডিঅ'টো চাব, তেখেতসকলে নিশ্চয় মুখৰ পানী ওলাই যাব, কিয়নো আজি এনেকৈ স্পেচিয়েল এটা ভিডিঅ' লৈ আহিছোঁ। চাওক গাইজ, আপোনালোকক দেখাই দিছোঁ, চাওক ইয়াত মোৰ লগৰ কেইজন আছে আৰু এই বস্তুটো এবাৰ চাই লওক। চ' গাইজ, চাইছে আজি স্পেচিয়েল এটা ভিডিঅ' বুলি গৈ আছে। চ' বলক আমাৰ লগত আৰম্ভ কৰোঁ, এটা টেষ্ট কৰি চাওঁ কেনেকৈ আছে ভাই। এইপিন দেখা ভাই, হয় একদম পুৰা পাৰফেক্ট বনাই লৈ আহিছোঁ ভাই। কেঁচা জলকীয়া হ'লে আৰু ভাল লাগিলে ভাই। এটা ট্ৰাই কৰি চাওঁ। অপি গাইজ, টেঙা আছে বে বগৰী। চ' গাইজ, বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' গাইজ, আহি আহি সেই গছজোপাৰ তলত আহি পালোঁহি। এতিয়া এই ইয়াৰ পৰা চাওক, এই ঘৰটোৰ পৰা এজন ল'ৰা ওলাব মোৰ লগৰ হয়, তাক আমি বান্দিয়া বুলি মাতোঁ। চ' গাইজ, সেই ল'ৰাটো এতিয়া ওলাব, তাৰপিছত আমি চাৰিজন আছোঁ আৰু দুজন আহিব আহিম বুলি কৈছিলে, তেখেতসকলে নাহিলে বাৰু। চ' গাইজ, আপোনালোকে চাই থাকক আৰু চাওঁ ইয়াক। অ' ভাই, ইয়াক কল কৰ না, চাওঁ কি হয় ভাই। এটা বগৰী খাই নাকত ঝাল লাগি গ'ল। যি কি নহওক গাইজ, ভিডিঅ'টো আপোনালোকে উপভোগ কৰক আৰু যিমান পাৰে লাইক চাই ছাবস্ক্ৰাইব কৰি দিব। যিসকলে ভিডিঅ'টো চাইছে নিশ্চয় কমেণ্ট কৰি জনাব আপোনালোকৰ মুখৰ পৰা ৰসটো ওলাইছে না নাই ওলোৱা। চ' গাইজ, নিশ্চয় কমেণ্টত জনাব। ঐ চাদাম, আহ সোনকালে, ই ইমান লেজি হয় বে, আহ সোনকালে। বান্দিয়াটো চাওক, সেইটো ওলাইছে, ইমান লেটকৈ ওলায় মানুহজন। মানুহজনক ক'লে মানে কি ক'ম, এজন লেডিজ মানুহে সাজি পাৰি ওলাওঁতে যেনেকৈ সময় লাগে, এই ল'ৰাটো চেম তেনেকুৱাই কেছ। মেকআপ চেকআপ কৰিব, কিবা কিবি লগাব, তাৰপিছতে ওলাব, লাগিলে টয়লেটত নাযায় কিয়, তথাপিও মানে সি মেকআপ কৰিয়ে যাব, এনেকুৱা মানুহ হয়। চ' গাইজ, সি আহক, একেলগত যাওঁ। চ' ভাই, কি খবৰ? খবৰ ভাল ভাল। চ' বলক আমাৰ লোকেশ্যন পইণ্টলৈ যাওঁ আৰু লোকেশ্যনত গৈ কিনে আপোনালোকক দেখুৱাইছোঁ। চ' গাইজ, দিছ ইজ আৱাৰ প্লেচ। চ' গাইজ, উই আৰ ভিলেজিয়ান, লেটছ চি, এইখনে হয় আমাৰ গাঁও। চাওক চাৰিওপিনে, সেইটো চাইছে না, সেইটো মালুপাহা, আমাৰ লিডুৰ একমাত্ৰ সম্বল। যিখিনি মানুহ আছে বা মাৰ্ঘেৰিটা সমষ্টি হওক, বা খালি মাৰ্ঘেৰিটা সমষ্টি বুলি নহয়, প্ৰায় অসমৰ প্ৰায় প্ৰায় জেগাৰ পৰা মানুহ আহি ইয়াত কৰ্মৰত আছে বা নিজে তেখেতসকলে কাম কৰি নিজৰ পোহপালন কৰিছে। চ' গাইজ, যি কি নহওক আমি আহি আহি পালোঁ ওচৰতে গছজোপা, সেইজোপা গছ চাইছে, এইজোপা গছতে আমি আমাৰ নিজৰ আজিৰ কণ্টেণ্ট তাতেই গৈ সমাপ্ত হ'ব। আৰু গাইজ, কিবা কবি, যি কি নহওক চব ব্লগ গাইজ, আহি আহি পালোঁ। চ' গাইজ, ফাইনেলি আমি গছজোপাৰ তলত আহি পাইছোঁ। চাওক পাব্লিকখিনি, গোটেই পাব্লিকখিনি বগৰী পৰাত লাগি গৈছে, ব্যস্ত। চ' গাইজ, বলক আগত কি হয় চাই থাকক আপোনালোকে, আৰু গোটেইখিনি বস্তু আপোনালোকক দেখুৱাম, কেনেকৈ খাওঁ বা তেখেতসকলে কেনেকৈ পাৰিছে, গোটেইখিনি বস্তু মই দেখাই আছোঁ। বাই, ইয়াৰো এটা চেনেল আছে, এক্স ৱাই জেড গেমাৰ, কি আছিলে ভাই, এক্স ৱাই জেড ঋতিক গেমাৰ বুলি, আপোনালোকে ছাপৰ্ট কৰি দিব। বহুত মজা লাগিছে ভাই। বগৰীখিনি কেনেকুৱা, টেঙা নে মিঠা? মিঠা মিঠা। জলদি কওক ভাই, জলদি কওক, সোনকালে কওক, মুখৰ ৰসটো ওলাই পৰিছে ভাই। কেতিয়া খাম, কেতিয়া খাম লাগিছে, তহঁতি ভাই ইমান লেট কৰিছ একদম। জেকাছ, আমাৰ বান্দিয়াই জাকাছ বুলি কৈছে গাইজ, আপোনালোকে চাই থাকক। বৰ্তমান আহিছোঁ, এইটো চাওক কেনেকৈ বগৰী পেলাই আছোঁ মই। সেইবোৰ চাওক, এইটো চাওক গাইজ, এইফালে ক'ৰ পৰা মানুহবোৰ আহি গৈছে।
গাইস কেনে লাগিছে নিশ্চয় লাইক শেয়ার কমেন্ট সাবস্ক্রাইব আর জি আছে সব কই দিব নক সাবস্ক্রাইব বাটনটো রঙা সাবস্ক্রাইব বাটনটো যে মারি কিনি কুলা কই দিও গাইস মারিব ভাঙিব কি কইব কই থাকক মুঠতে সাবস্ক্রাইব কই দিব লাগিব আপোনাক কারণে গাইস আপোনাক সাপোর্ট কইলে হে ভাল ভাল কন্টেন্ট লৈ আইব পাৰিম সো গাইস আপোনাক সাপোর্ট কৰক সো গাইস স্টার্ট কৰিছো প্ৰথমতে বা স্টার্ট কৰিলো তথাপি আকো গছৰ তলত যেহেতু আছো আকো স্টার্ট কৰিছো এইফিনে আৰু এটা ইউটিউবাৰ আছে আমাৰ সৰু সুৰা মোৰ ভাইটিয়ে হয় আপোনালোকে সাপোর্ট কৰি দিব এইফিনে আৰু লগৰখিনি আছে এই লগৰখিনিক দেখাম বাৰু আপোনালোকক চাই লওক ভাই সো গাইস এইটো গছৰ বগৰী বোলে খুব মিঠা বোলে এটা টেস্টি কৰি চাওঁ কিমান টেস্টি হয় টেষ্ট কৰি চাওঁ সো গাইস আপোনালোকৰ যদি বগৰী লাগে কন্টেক্ট কৰক মোৰ লগত মোৰ লগৰ কিনি আছে ডাইৰেক্ট ডেলিভাৰী কৰিম ঘৰত এটো দালৰ চেন চেন ফৰম লিখি বাট অনি নাখাও নেকি খালি মুখে ৰেকৰ্ডিং কৰিছ তুমি খা সুমিত জুৱা মেৰি লৈ যাও আপোনালোকে হকম মুখু দে মই নাখাম নেকি সো গাইস কি নহক আমি ফাইনালি এতিয়া খোৱা ষ্টাৰ্ট কৰিছো আৰু এইখিনি সাক একে লগৰ হয় ইয়াক ইয়াৰ ঘৰৰ পৰা মাটি মাটি উলাই লৈ আহিলো সো এতিয়া সাক প্ৰথমতে হিয়ে খোৱা ষ্টাৰ্ট কৰি দিলে এতিয়া মই পাম নে নেপাও চাও সো গাইস চাই থাকক আমি অলপ এনজয় করো সো গাইস খাই আছো দাঁত টেঙা গল মিঠা বলে কয় কি টেঙা খুয়াই দিছে দাঁত তো টেঙা হবই গাইস সসাকে এটু সব গাইস কিমান পোকা পোকা হলে কি হবে ভাই আখি টেঙা মিঠা নহয় ওই তোমার গোটেখিনি পোকা পোকা খিনি লৈ গুছি গলি মোৰ কাৰণে কেঁচা কেঁচা থৈ দিলি What the hell? Guys, এই জলকীয়া পাউডাৰ আৰু নিমখ মিহলাই খোৱাৰ টেষ্টিটোৱেই বেলেগ হয় গাইজ যিসকলে খাইছে তেখেতসকলে বুজি পাব যিসকলে খোৱা নাই তেখেতসকলে কিন্তু বুজি নাপায় নিশ্চয় ট্ৰাই কৰি চাব কেনে পাই নিশ্চয় ইয়াৰ চেনেল ছাবস্ক্ৰাইব কৰি দিবচোন অথনিৰ পৰা চিঞৰি আছে নিশ্চয় ছাবস্ক্ৰাইব কৰি দিম ভাই হৈ গ'ল ছাবস্ক্ৰাইব কৰি দিয়ে তোক আৰু গাইজ মোৰ চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি দিব চ' গাইজ ফাইনেলি খোৱা হৈ গ'ল কিন্তু এইকেইটা ল'ৰাৰ অৱস্থা চাওক এইকেইটা একদম মানে মুখৰ পৰা একদম লালসা ওলাই পৰিছে তেখেতৰ ঝালৰ কাৰণে এইকেইটা মানে কি অৱস্থা বেয়া এইকেইটাৰ চ' গাইজ মোৰো ঝাল লাগিছে কিন্তু হ'লে মই মানে নিজৰ ঝালটো মই কণ্ট্ৰল কৰিব পাৰিছোঁ বা মই বেলেঞ্চ কৰিব পাৰিছোঁ সেইকাৰণে কিন্তু একদম নোৱাৰিছে ঝালটো ঝাল আছিলে আৰু জলকীয়া বেছি হ'ল সেইকাৰণে অলপ ভাল লাগিছে চ' গাইজ আজিলৈকে ইমানেই আৰু মোৰ এইটো ফাৰ্ষ্ট ব্লগ আছিলে সেইকাৰণে হয়তো অলপ ভুল ত্ৰুটি থাকিব পাৰে গাইজ আপোনালোকে নিশ্চয় ক্ষমা কৰিব আৰু ভাল লাগিলে নিশ্চয় লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ।